হেৰৌ বিপ্লৱী বিদ্ৰোহীবীৰ হেৰৌ বিপ্লৱী বিদ্ৰোহীবীৰ তুল তুল তোৰ অৱনত শিৰ অতদিন তই আছিলি সুসুপ্ত পৰপ্ৰদানত নিৰ্যাতিত নিপীড়িত দলিত পতিত আজি এই নতুন যুগত তই জাগ্ৰত হেৰৌ হেৰৌ অগণি যুগৰ ৰঙা ফিৰিঙতি শিখা জল জল উঠ উঠ আন কাঢ়ি ৰুদ্ৰ কপালৰ ৰক্ত চন্দ্ৰকলা ৰেখা তুলি ল হৌ কৰালি কালিৰ ভীম ভয়ংকৰ খৰ্গ ভাং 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 কাৰাৰ কপাত হত অভিশাপপূৰ্ণ এই দুখময় দুৰ্গ এ ৰাম নয়নাভিৰাম কৃষক জনক গোখানী লক্ষ্মী সীতা তোৰ অভিস্মিতা তোৰ শকতিত সুৰক্ষিতা তই কৃষ্ণ সুদৰ্শন ধৰি শতৰুৰ সংহাৰী ফুকি ফুকি পাঞ্চজন্য প্ৰণয় ধ্বনিৰে দখু দিশ পৰিপূৰ্ণ সুখকৰ দল কৰ শূন্য তই সব্যসাচী নৱ পোহৰুচি অৰ্জুনৰ বিজয়ী জ্ঞানদীপ বাহুৰ বলেৰে তুলি ল নহবি নিৰ্জীৱ হৈ অগ্ৰসৰ মধ্যম পাণ্ডৱ সমসংকুচিকৰ আলিয়াম সংগীত মোহিয়ে তোৰ প্ৰলয়ংকৰ পাৰ পুৰণি নৰক ক্ষেত্ৰ কৰি চুৰমাৰ স্ৰজ নৱধৰ্ম ক্ষেত্ৰ বুকুত ধৰাৰ এই অগণিগিৰি অগ্নি উগাৰি জ্বলা জ্বলা শত লক্ষ পাপ অনৰ্গল হৈ দাবানল এই হিমগিৰি শৃংগ গগন চুম্বক সুউচ্চতা এই প্ৰশান্তৰ গভীৰতা উৰ্মিময় মহাবিশালতা ধন্যবাদ এইবাৰ স্থানসকলে আমাৰ সন্মুখত এটি বিষয়ৰ সন্দৰ্ভত দুআষাৰ বক্তব্য আগবঢ়াব মই তেওঁক আমাৰ সন্মুখলৈ আহিবলৈ অনুৰোধ জনাইছোঁ